नमस्कार এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 22 ডিসেম্বৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল আজি ৰাতিপুৱাৰ খবৰ কেইটা আৰম্ভ কৰো। এই মুহূৰ্তত জনাবলৈ লৈছো আজি ৰাতিপুৱাৰ প্ৰথম খবৰটো হৈছে অমিক্ৰনৰ দ্ৰুত সংক্ৰমণত পৰিছে এতিয়া ভাৰতবৰ্ষ। আৰু 200 জনলৈ বৃদ্ধি পালে অমিক্ৰন আক্ৰান্ত লোকৰ সংখ্যা। দৰ্শকসকল সৰ্বাধিক মহাৰাষ্ট্ৰত আৰু দিল্লীত বৰ্তমানে 54 জনলৈকে দেহত অমিক্ৰনৰ অৱস্থিতি ধৰা পৰিছে। এয়া মিডিল অসম ইউটিউব চেনেলৰ দৰ্শকসকলক জনাবলৈ লৈছো। দৰ্শকসকল বৰ্তমানে মহাৰাষ্ট্ৰ আৰু দিল্লীত 54 জনলৈকে দেহত অমিক্ৰনৰ অৱস্থিতি ধৰা পৰিছে। আৰু আনহাতে তেলেংগানাত 20 জন লোকৰ অৱস্থিতি ধৰা পৰিছে। দৰ্শকসকল চাওক তাৰ পিছত কোৱা হৈছে কৰ্ণাটকত 19 জন আৰু ৰাজস্থানত 18 জন লোক আৰু কেৰালাত 15 জন গুজৰাটত 14 জন লোক উত্তৰ প্ৰদেশত 2 জন লোক অন্ধ্ৰ প্ৰদেশত 1 জন লোক আৰু চণ্ডীগড়ত 1 জন লোক তামিলনাডুত 1 জন লোক এনেদৰে অমিক্ৰন ভাইৰাছত আক্ৰান্ত লোকৰ সংখ্যা ঠায়ে ঠায়ে বিভিন্ন প্ৰান্ততে বৃদ্ধি পাই আছে। আৰু পশ্চিমবংগত মাত্ৰ 1 জনৰ দেহত পোৱা গৈছে অমিক্ৰনৰ অৱস্থিতি। আৰু এই সন্দৰ্ভত অসমৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তয়ো ঘোষণা কৰিছে যে বৰ্তমানে সকলোৱে নীতি নিয়মখিনি মানি চলাৰ কাৰণে হয়তো অসমতো এই অমিক্ৰনৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। দৰ্শকসকল ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে দিল্লীত অমিত শাহক সাক্ষাৎ কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাক্ষাৎ কৰি তেওঁ কৈছে নৱবৰ্ষ উদযাপন কি বাধা নিষেধ থাকিব ৰাজ্যত, এয়া জানি লওক, আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। দৰ্শকসকল দিল্লীত তেওঁ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উপস্থিত হয়। তেওঁ কৈছে অসম বিধানসভাৰ অধিৱেশন চলি থকাৰ মাজতে কৈছিল মংগলবাৰে দিল্লী পাইছিলগৈ মুখ্যমন্ত্ৰীগৰাকী। আৰু দিল্লীত মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহক সাক্ষাৎ কৰিছে। আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীক সাক্ষাৎ কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে অসম অৰুণাচল সীমা কেন্দ্ৰিক বিবাদৰ সন্দৰ্ভত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ উপস্থিতিত আলোচনাত মিলিত হৈছিল অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ সৈতে। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে আশা ব্যক্ত কৰি কৈছে অসম মেঘালয় আৰু অৰুণাচলৰ মাজত দীৰ্ঘদিনীয়া সীমা বিবাদৰ এক সমাধান সূত্ৰ ওলাব। আৰু ইফালে সাংবাদিকে প্ৰশ্ন কৰাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় নৱবৰ্ষ উদযাপনৰ সময়ত ৰাজ্যখনত কোনো কোভিড কেন্দ্ৰিক বাধা নিষেধ নাই বুলিও জানিবলৈ দিছে। মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে অসমত মাত্ৰ এঠাই বাধা আছে, সেয়া হ'ল নতুন বছৰক আদৰাৰ নামত সুৰাপান কৰি কোনেও যান বাহন চলাব নোৱাৰিব। আৰু বিধানসভাত ৰাজ্য চৰকাৰে হাজাৰ হাজাৰ কোটি টকাৰ ঋণ লোৱা সন্দৰ্ভত উখিল গগৈয়ে উত্থাপন কৰা প্ৰসংগত প্ৰতিক্ৰিয়া ব্যক্ত কৰি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে এয়া মিডিল অসম ইউটিউব চেনেলৰ সকলো দৰ্শকক জনাবলৈ লৈছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি ক'লে। আপোনালোকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কটুপনখিনি শুনি লওক। কথাটো যোনে বুজি নাপাব তাক বুজাব দিগদাৰ। ৰাজ্যৰ ঘৰুৱা উৎপাদনৰ 3.5% যিকোনো ৰাজ্য চৰকাৰে ঋণ লয় আৰু সেইটো বিধানসভাই আমাক বান্ধি দিছে যে 3.5% অফ ষ্টেট GDP আপোনালোকে লোন ল'ব পাৰে। আমি 3.5ৰ ওপৰত যোৱা নাই, কিন্তু আজিৰ পৰা 10 বছৰ আগতে 3.5% মানে 2000 টকা আছিল। আজি যেতিয়া GDPটো বাঢ়িব 3.5টোৰ মূল্যটোৱে বাঢ়ি গৈ থাকিব। গতিকে বিধানসভাই যি আইন বনাই দিছে যে চৰকাৰে ইমানেই ঋণ ল'ব পাৰে আৰু যিটো ভাৰতৰ সকলো চৰকাৰে লয় তাতকৈ অসমে এটকাও বেছি লোন লোৱা নাই। এটা 11,000 বুলি ক'লে ক'ব 11,000 লোন লৈছে, কিন্তু এইবাৰ আমাৰ মুঠ ঘৰুৱা উৎপাদন 4,00,000 টকা স্পৰ্শ কৰিব, 4,00,000 কোটি টকা। দৰ্শকসকল আজি ৰাতিপুৱাৰ আন এটা খবৰ হৈছে এটা ভয়ংকৰ খবৰ, আপোনালোকৰ বাবে জানিবলগীয়া খবৰ। ইণ্ডিয়ান অইলৰ ৰিফাইনেৰীত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে আৰু লগে লগে 3 জনৰ মৃত্যু হৈছে আৰু বৰ্তমানে 44 জন আহত অৱস্থাতে আছে। আৰু এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে ইণ্ডিয়ান অইল ৰিফাইনেৰীত ভয়ংকৰ অগ্নিকাণ্ড সংঘটিত হৈছে। দৰ্শকসকল আপোনালোকে লক্ষ্য কৰক, এয়া হৈছে ইণ্ডিয়ান অইলৰ দৃশ্য।
আপোনালোকে চাওক, এয়া হৈছে অগ্নিকাণ্ডৰ দৃশ্য। আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছোঁ, ইয়াতে ভয়ংকৰভাৱে অগ্নিকাণ্ড সংঘটিত হৈছে। দৰ্শকসকল, এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে পশ্চিমবংগৰ পূব মেদিনীপুৰ জিলাত হালদিয়াত দুপৰীয়া ইণ্ডিয়ান অইল কৰ্পোৰেশ্যনত সংঘটিত হৈছিল এই ভয়ংকৰ ঘটনা। আৰু এই ভয়ংকৰ ঘটনা যোৱাকালি সংঘটিত হৈছিল। দৰ্শকসকল, এই অগ্নিকাণ্ডত কমেও 3 লোকৰ মৃত্যু হৈছে আৰু বৰ্তমানে 44 লোক আহতৰ খবৰ পোৱা গৈছে। আৰু ISEয়ে এক বিবৃতিয়ে কয় যে ঘটনাটো সুদানাকাৰৰ এটা ইউনিটত সংঘটিত হৈছিল, তেতিয়া তাত শ্বাটডাউন সম্পৰ্কীয় কাম চলি আছিল। দৰ্শকসকল, পৰৱৰ্তী খবৰটো হৈছে বিধায়ক শেৰমান আলীৰ বিস্ফোৰণ। ৱাকছ সম্পৰ্কীয় বেদখলকাৰীসকলক বিৰুদ্ধে ৰাজ্য চৰকাৰে ৰুজু কৰিব গোচৰ। দৰ্শকসকল এই মন্তব্য কৰিছে বাগবৰ সমষ্টিৰ বিধায়ক শেৰমান আলীয়ে। শেৰমান আলী কৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত থকা ৱাকছ বৰ্ডৰ সম্পত্তিসমূহ দখল কৰা লোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব আৰু সেই ঠাইসমূহ ঠাইত উচ্ছেদ চলোৱা হ'ব বুলি ৰাজ্য চৰকাৰৰ তৰফৰ পৰা জানিবলৈ দিয়া হয়। আৰু অসমৰ ৱাকছ বৰ্ডৰ সম্পত্তিৰ অপব্যৱহাৰ সম্পৰ্কত বিধানসভাৰ মজিয়াত হোৱা আলোচনাৰ সংখ্যালঘু উন্নয়ন মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কয় যে চৰকাৰে জনসাধাৰণৰ উন্নয়নৰ বাবে সম্পত্তি উদ্ধাৰ কৰিবলৈ যথেষ্ট চেষ্টা কৰি আছে। আৰু তেওঁ বিৰোধী বিধায়কসকলৰ মন্তব্যৰ সৈতে সন্মত প্ৰদৰ্শন কৰি তেওঁ কৈছে বহুতো ৱাকছ সম্পৰ্কীয় অৰ্থাৎ সম্পত্তি বেদখল কৰা হৈছে আৰু বহুতো মুঠুৱালী অনিয়মত লিপ্ত হৈ আছে। আপুনি জানি আচৰিত হ'ব যে বহুতো মুঠুৱালী বৰ্তমানৰ আৰু প্ৰাক্তন বিধায়ক, মই নাম নলওঁ, কিন্তু ইয়াৰে বহুতো ৱাকছ ভূমিত ব্যৱসায়িক প্ৰতিষ্ঠান গঢ়ি তুলিছে আৰু চৰকাৰক একো পৰিশোধ নকৰাকৈয়ে তেওঁলোকক উপাৰ্জন উপভোগ কৰি আছে। এনেদৰে মন্তব্য কৰিছে বাগবৰ সমষ্টিৰ বিধায়ক শেৰমান আলীয়ে। সকলে, আজি ৰাতিপুৱাৰ একেবাৰে শেষৰ খবৰটো হৈছে আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ খবৰ, জানিবলগীয়া খবৰ। ৰাজ্যত কা বিৰোধী প্ৰতিবাদৰ সময়ত আৰক্ষীৰ গুলীত মাত্ৰ 3 লোক নিহত হোৱা বুলি অসম চৰকাৰে জনোৱাৰ পিছত শিৱসাগৰৰ বিধায়ক ৰাইজৰ দলৰ সভাপতি অখিল গগৈয়ে চৰকাৰক সমগ্ৰ আন্দোলনৰ তথ্য লুকুৱাই ৰখাৰ অভিযোগ উত্থাপন কৰিছে ইতিমধ্যে। আৰু অখিল গগৈয়ে কৈছে চৰকাৰে মাত্ৰ 3 শ্বহীদৰ তালিকা দিছে, কিন্তু আন্দোলনত প্ৰকৃততে 5 লোক শ্বহীদ হৈছিল। গগৈয়ে দাবী কৰিছে, তেওঁ কৈছে 2 মৃত্যু অস্বীকাৰ কৰিছে বা প্ৰকৃত পৰিসংখ্যা লুকুৱাবলৈ চেষ্টা কৰি আছে। আৰু শিৱসাগৰৰ বিধায়কগৰাকীয়ে কৈছে মুখ্যমন্ত্ৰীয়ে দিয়া উত্তৰবোৰে প্ৰতিবাদৰ সময়ত আহত হোৱা লোকৰ সংখ্যাও লুকুৱাই ৰাখিছে।